মুখ মাটি আনিলে সারে মাটি আনিলে কোন পা মাটি আনিলে ঘরৰ পৰা মাটি আনিলে মাটি অনা কি বুলি মাটিলে কি কিয় কেনে ওজালি আহিবি স্কুলত মই কলু হয় স্যার আহিম আহিলু অহাৰ পিছত স্যার আপুনি মাতিছিল তুমি অকলে গৈছিল নেকি তিনিজন গৈছিল তোমাৰ বান্ধৱী গৈছিল তাৰ পিছত গৈ মই কলু স্যার আপুনি মাতিছিল হয় মাতিছিল এতিয়া নালাগে এজনকহে মাতিছো তিনিজন কিয় আহিছ এতিয়া গুচি যা বুলি কলে তাৰপিছত আমি তিনিটাই গুচি আহিলো অহাৰ পিছত মই দোকানত আছিলো দোকানৰ পৰা মাতি নিলে আকৌ কোন ছাৰ আছিল প্ৰিন্সিপাল ছাৰ নিত্যানন্দ ছাৰ তাৰপিছত তাৰপিছত মাতি নিয়াৰ পিছত মোক ধৰা ধৰি কৰিছে ইফাল সিফাল ধৰি স্কুলত স্কুলত তাৰপিছত তলত পেলাই দিলে পেলাই দিয়াৰ পিছত মই যেনেকৈ আছিলো উঠাৰ পিছত মোক কৈছে এটা গিফ্ট লৈ যাবা হয় স্যার লই যাম বুলি কলে তারপর গিফট লই আনার পিছত আমার দোকানত আহিলে দোকানত অহার পিছত মোক ক্যাপিকল খাবলে দিলে তারপর এই স্কুলত আর বেলেগ মানুহ নাছিলে নাছিলে স্কুল খোলা আছিল না বন্ধ আছিল বন্ধ আছিল গরম বন্ধ আছিল তারপর কাকু নকবা বা কিবা এনেকে কইছেন না কাকু নকবাতে মই তোমাক বহি দেখাম বুলি কৈছিলো কাকো নকবা দেই লগৰ কিতাপো নকবা বুলি কলে এই কথাটো গম পাই নে নাই ওচৰ পাজৰ মানুহে মই চবকে কৈছিলো এতিয়া তাৰপিছত প্ৰিন্সিপাল স্কুলত গৈছিল নাই এতিয়া স্কুল খোলা নাই বন্ধ এতিয়া বন্ধ আছিলে আজি আজি বাইদেউ আহিছিলে তিনিটা আজি খুলিছে আৰু কেইদিন চাৰিদিন হ'ল চাৰে অহা নাই এতিয়া তুমি কি হোৱাটো বিচাৰ মোক নিয়াই লাগে আজি ক'ত আহিছা আজি খানা পাইছো মইতো ঘৰত নাছিলোঁ মই আলৈ খাব গৈছিলোঁ গহপুৰ তাৰপিছত আলৈ খাব যোৱাৰ পাছত মানে সোমবাৰে ভণ্টি দোকান খুলিছিলে আমাৰ নিজৰ দোকান আছে দোকান খুলিছিলে দোকান খোলাত অৱস্থাত মাতিলে ইহঁতক ইহঁতে তিনিজন গ'ল তিনিজন মাতিছিলে প্ৰিন্সিপালে মাতিছিলে নিত্যানন্দ শৰ্মা মাতাৰ পাছত গৈছিলে যোৱাৰ পাছত মানে প্ৰিন্সিপালে ক'লে এতিয়া নালাগে ইমানজন কিয় আহিছ তোমাক অকলে মাতিছিল তাৰপিছত ভনীটো দৌৰি দৌৰি গুচি দোকান খুলিব গুচি গ'ল দোকান খুলিব গৈ তাৰপিছত আকৌ প্ৰিন্সিপাল গৈ আকৌ মাতি আনিছিল মাতিলে তেতিয়া ক'লে ভণ্টিয়ে যে নাই দোকানটো বন্ধ কৰি লওঁ আৰু যাম তাৰপিছত দোকান বন্ধ কৰি আহিলে অহাৰ পাছত মানে স্কুলত এয়া ধৰ্ষণ কাণ্ড এতিয়া এতিয়া মানে আমাক এইটোৱে লাগে যে প্ৰশাসনে কি কি শাসন দিয়ে তাক এইটোৱে লাগে আৰু ন্যায়টো লাগে শিক্ষকজনক কোনোবাই ৰক্ষণাবেক্ষণ দিবলৈ বিচাৰিছে তেনেকৈতো মানে কৰিয়েই আছে সেইকাৰণে ইমান দিন লাগিলে নহ'লেতো নালাগিলে হয় ৰাইজে যদি ভালকৈ বিচাৰ কৰি দিলে হয় আৰু যিকেইটা মানুহ কৈছিলোঁ সিহঁতে মানে ভালকৈ বিচাৰ কৰি দিলেতো আমাক আজিলৈকে মানে কেতিয়াবা ই হৈ গ'ল আৰু কেছটো মানে ই থানালৈকে পাই গ'লে আজিলৈকে এতিয়ালৈকে আমি পোৱাই নাই কাক জনোৱা হৈছিলে পঞ্চায়তৰ প্ৰেচিডেণ্ট নাম আছিলে মহানন্দীয়া যজস্বী মহানন্দীয়া তাৰপিছত আমাৰ সোণীয়া গংগা